সকলোকে স্বাগতম জানাইছো উদিতা স্টাইল চ্যানেলৰ এটা নতুন ভ্লগলে। স্বাগতম জানাইছো সকলোকে। আশা কৰো আপোনালোক সকলো ভালে আছে। আৰু পোনপ্ৰথমে এটা ৰিকুৱেষ্ট, যদিহে আপুনি মোৰ চ্যানেললৈ প্ৰথমবাৰৰ কাৰণে আহিছে আৰু মোৰ ভিডিও চাই যদি ভাল পাইছে আৰু চ্যানেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। কৈছোঁ যে কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া আমাৰ আহিব লগা নতুন ভিডিও নটিফিকেশ্যনসমূহ আপোনালোকে সোনকালে পাই থাকিব। দেখাটো পাইছে চাগে, মোৰ এফালে দুটা বাস্কেট আছে, কাপোৰ বেকি কৰা কামটো কিমান জঞ্জলীয়া সকলো নাই কিমান সেইটো গম পায়ে। আৰু আজিকালি মানে ক'ৰবাত যাওঁ বুলি ভাবিলে আৰু প্ৰথমে আহিব দিয়াৰ কাপোৰৰ কথা। চ' সেইখিনি মই এতিয়া ঠিক কৰি ল'ব লাগিব। এইখিনি ঠিক কৰোঁতে মোৰ এতিয়া কিমান সময় লাগে একো ঠিক নাই। চ' ক'ত যাম বাৰু সেইখিনি নিশ্চয় এইটো ভ্লগতে গম পাব আপোনালোকে। দেখা অকণমান ৰবা, এইটো এৰি দিয়া না। চ' মই তেনেহ'লে কাপোৰখিনি পেকিং কৰি লওঁ আৰু এই পেকিং কৰি থকা সময়খিনিত আপোনালোকলৈ আগবঢ়াবলৈ বিচাৰিছোঁ মোৰ হৈ যোৱা বাৰ্থডেটোৰ সাঁচি ৰখা অকণমান ভিডিঅ' ক্লিপ। একচুৱেলি বাৰ্থডে আছিল 1 নৱেম্বৰৰ দিনা আৰু আজি হ'ল 10 নৱেম্বৰ। মই সেই তেতিয়া যে ভ্লগটো আৰম্ভ কৰি থ'লোঁ আৰু মই কমপ্লিট কৰিব নোৱাৰিলোঁ, সেইকাৰণে আজি যিমান পাৰোঁ কমপ্লিট কৰিবলৈ চেষ্টা কৰিছোঁ। চাই থাকিব তেনেহ'লে ভ্লগটো শেষলৈকে আৰু এতিয়া আমি আজিৰ ভ্লগটোৰ মাজলৈ আগবাঢ়ি যাওঁ বলক। আৰু এতিয়া সন্ধ্যা প্ৰায় 6:30 হ'বৰ হ'ল। একচুৱেলি ৰাতিপুৱা এটা ভ্লগ ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ যদিও সেইটো হৈ নুঠিলগৈ, সেইকাৰণে এতিয়াই মই ভ্লগটো আৰম্ভ কৰিছোঁ। আৰু আজি হ'ল 1 নৱেম্বৰ, মোৰ বাৰ্থডে হয়, থাম্বনেইলটো দেখা পাই গম পাইছেই। এই বাৰ্থডেটো মোৰ জীৱনৰ আটাইতকৈ স্পেচিয়েল বাৰ্থডে হয় কাৰণ এইটো বছৰতে মই এটি সন্তানৰ মাক হ'বলৈ পাইছোঁ। গতিকে ভগৱানক বহুত বহুত ধন্যবাদ। আৰু বাৰ্থডে বুলি বিশেষ একো নাই, আমি ঘৰতে সৰু সুৰাকৈ চেলিব্ৰেট কৰিম। এতিয়া কেক কাটিমগৈ বুলি ভাবিছোঁ। এটা কেক ভণ্টিয়ে দিছে, তাই অৰ্ডাৰ কৰিছিল, সেইটো দুপৰীয়া আহি পালে আৰু হাজবেণ্ডেও আনিছে। চ' কেককেইটা প্ৰথমতে কাটি লওঁ আৰু তাৰপিছতে হাজবেণ্ডে আনিছে হাঁহৰ মাংস। চ' সেইখিনি বনাব লাগিব, চাই থাকিব তেনেহ'লে ভ্লগটো। কিন্তু তাৰ আগতে মই আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। কালিৰ পৰা বহুতখিনি মেছেজেছ আহি আছে, হোৱাটছএপতে হওক, ফেচবুকতে হওক বা মেছেঞ্জাৰতে, আৰু বহুতখিনি ফোনো আহি আছে। চ' আপোনালোক সকলোকে এই ভিডিঅ'টোৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদায় আশীৰ্বাদ কৰিব যাতে জীৱনটোত আগবাঢ়ি যাব পাৰোঁ। আৰু কাৰোবাক যদি ভুলবশতঃ মই ৰিপ্লাই কৰিবলৈ থাকিও গৈছে, প্লিজ আপোনালোকে বেয়া নাপাব। এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এতিয়া তেনেহ'লে কেককেইটা কাটি লওঁগৈ বলক। আৰু এতিয়া মই ভাত বনামগৈ আৰু ভাতৰ লগত আজি আছে হাঁহৰ মাংস আৰু মোৰ একেবাৰে প্ৰিয় সৰু সৰু মাছ, এয়া মই ফ্ৰাই কৰিম। এতিয়া বনাবলৈ আহিলোঁ, কেৰাহীত তেল দি থৈছোঁ, গৰম হোৱা নাই সেইকাৰণে অকণমান ৰৈ আছোঁ। এইখিনি লৈছোঁ পিঁয়াজ এবাটি লৈছোঁ, চিম্পলকৈ বনাম, পিঁয়াজ আৰু আলু দিম। আৰু এইখিনি আদা নহৰু জলকীয়া ইলাচি এইবিলাক পিচি থৈছোঁ। চ' এয়া মাংসখিনি প্ৰায় ৰেডি হৈয়ে আছে আৰু আনফালে মই ভাতটোও বনাই ল'লোঁ আৰু এতিয়া এয়া মাছখিনি ফ্ৰাই কৰিবলৈ লৈছোঁ। গতিকে আজি আমাৰ বাৰ্থডে খানা এনেকৈয়ে হ'ব। আৰু পুনৰবাৰ আপোনালোক সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ বাৰ্থডে বুলি আপোনালোকে মোৰ কাৰণে ইমান সুন্দৰ সুন্দৰ উইচেছ পঠাইছে, থেংক ইউ ছ' মাছ। আৰু আজিৰ দিনটো বিশেষকৈ বিশেষ কৰি তোলাৰ কাৰণে মোৰ হাজবেণ্ডলৈও বহুত বহুত ধন্যবাদ জনাইছোঁ, থেংক ইউ ছ' মাছ ওৱান্স এগেইন টু অল অফ ইউ। এতিয়া আমি আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিছোঁ, খানাপাৰা পাৰ হৈ এতিয়া আছোঁ যোৰাবাটত। আৰু এই ৰাস্তাটোতো মোৰ খুবেই প্ৰিয় কাৰণ একা বেকা ৰাস্তা, পাহাৰীয়া ৰাস্তা, চাৰিওফালে কেৱল ওখ ওখ পাহাৰ আছে, সেইকাৰণে এই ৰাস্তাটো মোৰ খুবেই প্ৰিয়।
এতিয়া আমি জখলাবন্ধা পাৰ হৈ আহিছোঁ আৰু ৰাস্তাটো দেখা পাইছাগৈ ধৰিব পাৰিছে আমি গৈ আছোঁ আপাৰ আসাম কিন্তু আপাৰ আসামৰ ক'ত গৈ আছোঁ সেইটো বাৰু আপোনালোকক অকণমান পিছত জনাম আৰু আমাৰ ডিয়াৰ এইবাৰ এইটো ফাৰ্ষ্ট বাছ জাৰ্ণি হয় গোটেই ৰাস্তাটো এনজয় কৰি আহিছে অকণমান আপোনালোককো দেখাই দিছোঁ আৰু আমি আহিলোঁ যোৰহাটৰ ঘৰলৈ চ' এতিয়া ফ্ৰেছ হৈ একদম আজৰি মানে আহিয়ে চাহ খালোঁ মায়ে চাহ কৰিলে চাহ খালোঁ তাৰপিছতহে ফ্ৰেছ হৈছোঁ দিয়াকো ফ্ৰেছ চেছ কৰিলোঁ এতিয়া দিয়া আছে ককাক আইতাহঁতৰ লগত চ' ময়ো অকণমান তালৈ যাওঁ দেউতাকো একদম ফ্ৰেছ হৈ আজৰি হ'ল গতিকে এতিয়া আমি অকণমান কথা পাতোঁগৈ আপোনালোকক আকৌ এটা নতুন ভ্লগৰ সৈতে পুনৰ লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক আৰু সুস্থ থাকক বাই বাই